নমস্কার অসমৰ প্ৰতি 1000 নৱজাতকৰ ভিতৰত মৃত্যুমুখত পৰে 40 জন ভাৰতৰ ভিতৰত নৱজাতকৰ মৃত্যুৰ সংখ্যাত অসমৰ স্থান তৃতীয় ছত্তীশগড়ৰ হৈতে জুতিয়াভাৱে স্থান লাভ কৰিছে অসমে মধ্যপ্ৰদেশ উত্তৰপ্ৰদেশৰ পিছতেই অসমৰ স্থান দেশৰ মহাপঞ্জীয়কৰ কাৰ্যালয়ৰ তথ্যত প্ৰকাশ এই ভয়ংকৰ কথা উল্লেখ্য যে জন্ম পোৱাৰ পৰা 1 বছৰ বয়সৰ শিশুসকলক খামৰি স্যাম্পল ৰেজিষ্ট্ৰেচন সিস্টেমৰ দ্বাৰা প্ৰস্তুত কৰা হৈছে এই সমীক্ষা এই কথা মন কৰিবলগীয়া যে ৰাষ্ট্ৰৰ বিভিন্ন দিশতে সময়ে সময়ে চলি থকা সমীক্ষাসমূহলৈ যদি আমি ভালদৰে লক্ষ্য কৰোঁ তেন্তে দেখা পোৱা যায় যে কিছু বছৰৰ পৰা বিপদজনক কথা কামবোৰত ভাৰতৰ অন্যান্য ৰাজ্যৰ তুলনাত অসমকে আগশাৰীত স্থান লাভ কৰি আহিছে অৰ্থাৎ প্ৰথম দ্বিতীয় নাইবা তৃতীয় স্থান দখল কৰি আহিছে অসমে কিন্তু উন্নয়নমূলক কাম কাজ যেনে শিক্ষা স্বাস্থ্য যাতায়াত কৃষিকে আদি কৰি অন্যান্য দিশসমূহলৈ যদি মন কৰা হয় তেন্তে চৰকাৰী বেচৰকাৰী প্ৰতিটো সমীক্ষাই উদঙাই আহিছে অসমৰ বিধ্বস্ত ৰূপ শেষৰ ফালৰ পৰা প্ৰথম নাইবা দ্বিতীয় স্থানত থাকে অসম অসমক ভাৰতৰ 5খন ৰাজ্যৰ ভিতৰত স্থান দিয়া হ'ব বুলি ঘোষণা কৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণাক ভেঙুচালি কৰি এটাৰ পিছত এটাকে বিষয়ত ভাৰতৰ আন ৰাজ্যৰ তুলনাত বহু পিছত অৱস্থান কৰা বিষয়টোৱে ৰাইজৰ মাজত বিৰূপ প্ৰভাৱ পেলোৱা পৰিলক্ষিত হৈছে উল্লেখ্য যে ৰাজ্যত এখনৰ পিছত এখন মেডিকেল কলেজ হস্পিটেল স্থাপন হৈ আহিছে কিন্তু স্বাস্থ্যখণ্ডলৈ চৰকাৰে আনিব পৰা নাই বিশেষ চকুত লগা উন্নয়ন ছেম্পল ৰেজিষ্ট্ৰেচন ছিষ্টেমৰ দ্বাৰা মহাপঞ্জীয়কৰ কাৰ্যালয়ে জাৰি কৰা তথ্য অনুসৰি ভাৰতৰ নৱজাতকৰ মৃত্যুৰ সংখ্যা হ্ৰাস পাইছে ভাৰতৰ সামগ্ৰিক মৃত্যুৰ সংখ্যা প্ৰতি 1000 জন নৱজাতকৰ ভিতৰত 30 জন মৃত্যুমুখত পৰে তাৰ বিপৰীতে মধ্যপ্ৰদেশ উত্তৰপ্ৰদেশ অসম ছত্তীশগড়কে আদি কৰি কেইবাখনো ৰাজ্যৰ নৱজাতকৰ মৃত্যুৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে প্ৰতি 1000 নৱজাতকৰ মাজত 46 জন শিশুৰ মৃত্যুৰে মধ্যপ্ৰদেশে লাভ কৰিছে প্ৰথম স্থান দ্বিতীয় স্থানত উত্তৰ প্ৰদেশৰ 41 জন আৰু যুটীয়াভাৱে স্থান লাভ কৰা অসম আৰু ছত্তীশগড়ত 40 জনকৈ নৱজাতকৰ মৃত্যু হয় ইয়াৰ বিপৰীতে কেৰালাত মাত্ৰ 6জন নৱজাতকৰ মৃত্যু হয় যিটোৱে বিশ্বৰ ক্ষমতাশালী দেশ আমেৰিকা যুক্তৰাষ্ট্ৰৰ লগত সমতা স্থাপন কৰিবলৈ সক্ষম হৈছে দেশৰ মহাপঞ্জীয়কৰ কাৰ্যালয়ৰ পৰা প্ৰকাশিত এই তথ্য যি তথ্যই অসমৰ স্বাস্থ্যখণ্ডৰে ফুপুলা স্বৰূপ উদঙাই দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সকলো স্তৰৰ উন্নয়নৰ ঢাক ঢোলক যেন ভেঙুচালি কৰিলে দেশৰ এই মহাপঞ্জীয়কৰ কাৰ্যালয়ৰ এই সমীক্ষাই বৰ্তমানৰ বাতৰিৰ পৰা মই বিদায় লৈছোঁ আৰু পৰৱৰ্তী বা বাতৰিৰ বাবে চাই থাকিব এনিটাইম 24 ধন্যবাদ